Welcome to my channel Duldul Assam. বন্ধুসকল আজি আকৌ ইন্টাৰেষ্টিং ভিডিও লৈ আনিছো আপোনালোকৰ কাৰণে ভিডিওটো হেকৰলৈকে চাব আৰু আপোনালোকেও সুন্দৰ আৰু বঢ়িয়া YouTube চেনেলৰ লোগো বনাবলৈ শিকিব বন্ধুসকল আৰু যদি ভিডিওটো ভাল পায় বন্ধুসকল লাইক কৰি দিব আৰু যদি বেয়া পায় ডিসলাইক বাটনটো আছেই বন্ধুসকল আপোনালোকৰ চেনেল যদি গ্ৰো কৰিব লগা হয় তেনেহলে আপোনালোকে মন কৰিব লাগিব যে আপোনালোকৰ যেটো চেনেলৰ মেইন যেটো লোগো আৰু যেটো আপোনালোকৰ বেনাৰ হেই কেইটা আকৰ্ষিত হ'ব লাগে আৰু আই কেচিং হ'ব লাগে কিয়নো বন্ধুসকল আপোনালোকৰ যদি চেনেলত কোনোবাই আহে প্ৰথমতে আপোনালোকৰ প্ৰফাইল লোগো আৰু চেনেলৰ বেনাৰ হেইটোৱে ইহতৰ চকুত পৰে তাৰ পিছতহে আপোনালোকৰ ভিডিওবোৰত যিবিলাক কন্টেন্ট আছে হেইবিলাকৰ ওপৰত চকু পৰে হেই কাৰণে প্ৰথমতে মানে ফাৰ্স্ট ইমপ্ৰেছন ইজ লাষ্ট ইমপ্ৰেছন হেইটো আপোনালোকে শুনিছেই সাগে হেই কাৰণে আপোনালোকে আগত মন কৰিব যে যিকোনো চেনেল এটা খোলাৰ পিছত নিজৰ যেটো প্ৰফাইল লোগো আৰু আপোনালোকৰ যেটো চেনেল বেনাৰ হেইটো সবচে আকৰ্ষিত কৰি বনাব লাগে তো ইয়াৰে বিষয়ে মই এই ভিডিওটো বনাইছো আৰু আপোনালোকক সিম্পল ৱেত কেনেকৈ লোগো বনাই আপোনালোকৰ YouTube চেনেলৰ কাৰণে হেইটো মই আজি এই ভিডিওত দেখুৱাম বলা তেন্তে বন্ধুসকল আৰু দেৰি নকৰো মোৰ মোবাইল স্ক্ৰিনত গুচি যাও বুম তো বন্ধুসকল ফাৰ্স্ট অফ অল আপোনালোকে যাব লাগিব পিক্সআৰ্ট এপত গৈ পিনে একেবাৰে তলত কালাৰ বেকগ্ৰাউণ্ডছ মানে বেকগ্ৰাউণ্ডত আপুনি কি কালাৰ থব নিজৰ লগত হেইটো আপোনালোকে চুজ কৰিব মই ৰেড কালাৰটোৱে চুজ কৰিলো তাৰ পিছত আপোনালোকে নেক্সট কি কৰিব লাগিব এইটো আপোনালোকে ক্ৰপ কৰিব লাগিব মানে লোগোৰ যেটো সাইজ হেইটো সেট কৰিব লাগিব স্কয়াৰ সাইজত আপোনালোকে ৰাখিব পিক্সআৰ্ট এপত তাৰ পিছত আপোনালোকে নেক্সট টেক্সট লিখিব লাগিব টেক্সট আপোনালোকৰ চেনেলৰ নাম কি হেৰে হয় হেইটো লিখিব মোৰ চেনেলৰ নাম দুলদুল আসাম হেই কাৰণে মই প্ৰথমতে ডি টো আগত টাইপ কৰি লৈছো আৰু ষ্টাইলটো ডি টো বনাই লও আগত ইয়াত আপোনালোকে ডিফাৰেন্ট কালাৰ ৰাখিব পাৰে মই আগত এডজাস্ট কৰি লম কোনটো সাইডত বেছি ভাল লাগিব হেইটো এডজাস্ট কৰাৰ পিছত ঠিক মেজাৰমেন্টটো লোৱাৰ পিছত আপোনালোকে কালাৰটো চেঞ্জ কৰিব পাৰে আৰু সাইজটো ডাঙৰ সৰু কৰি ল'ব পাৰে ইয়াত মই এইটো সাইজতে ৰাখি লম তাৰ পিছত নেক্সট এলফাবেট যেটো হল এ আসাম হেইটো মই এতিয়া বনাই আছো আৰু হেইটো মই হোৱাইট কালাৰতে ৰাখিম বেছি ভাল দেখিব তেতিয়া এটা ব্ল্যাক আৰু এটা হোৱাইট ব্ল্যাক এন্ড হোৱাইট কম্বিনেশনত আৰু এতিয়া ফুল চেনেলৰ নেম যেটো দুলদুল আসাম হেইটো মই হেইটো তলত ৰাখিম মানে ডি এৰ তলত ৰাখিম আৰু ফন্টটো আপোনালোকে চেঞ্জ কৰিব নিজৰ সুবিধা অনুযায়ী আৰু নিজে কেনেকৈ ডিজাইন ভাল লাগে বেছি কোনটো ফন্টত বেছি ভাল লাগে আৰু প্ৰথমতে দেখিব আপোনালোকৰ ওপৰৰ যেটো এলফাবেট আছে তাৰ লগত অকমান বেলেগ দিব তেতিয়া দেখিবলৈ ভাল হ'ব মই এতিয়া হেইটোৱে ৰাখো আৰু কালাৰটো মই ব্ল্যাকে ৰাখিম এইটো তেতিয়া আই কেচিং হ'ব আৰু অলপ প্ৰফেশনাল লুক দিব আৰু মই যিমান পাৰে লোগোটো প্ৰফেশনাল লুক দিবলৈ চেষ্টা কৰিম আৰু আপোনালোকেও নিজৰ ডিজাইন নিজৰ ষ্টাইল অনুযায়ী বনাব পাৰে আৰু কমেন্টছত জনাব যে আপোনালোকে মোৰ এই লোগোটো কেনেকৈ দেখা পাইছে ভাল পাইছে নে পোৱা নাই আৰু এতিয়া মই এইটো শেপ বনাব লাগিব সাৰ্কেল শেপত কিয়নো YouTube আৰু Googleত প্ৰফাইল পিকচাৰবোৰ আপোনালোকে দেখা পাইছে যে সাৰ্কেল শেপতে হয় তেতিয়া ফিট হৈ যাব আৰু দেখিবলৈও এট্ৰাক্টিভ হ'ব আৰু ভাল লাগিব ইয়াৰ পিছত আৰু এটা কাম কৰিব লাগিব বন্ধুসকল এইটো আৰু এবাৰ ক্ৰপ কৰিব লাগিব বেকগ্ৰাউণ্ডত যিমান আননেসেসাৰী বেকগ্ৰাউণ্ড ৰেড কালাৰ আছে হেবিলাক গুটেইখিনি আতৰাব লাগিব আৰু সাৰ্কেল শেপতে আকু ল'ব লাগিব এইটো কৰি লোৱাৰ পিছত মই আকৌ এইটো ভাল কৰি ফিক্স কৰি পিনে সাইডৰ যেটো ৰেড কালাৰ আছে হেবিলাক গুটেই আতৰাই দিম তাৰ কাৰণে মই টুলছত যাম যেটো ক্ৰপ কৰা টুলছ তাতে গৈ পিনে আকৌ এইটো সাৰ্কেল শেপতে কাটি লম এতিয়া ভাল কৰি এডজাস্ট কৰি লৈছো মই তাৰ পিছত ধুনিয়াকে ভাল কৰি মেজাৰমেন্টটো লৈ ক্ৰপ কৰি লম তেতিয়া দেখাত ভাল লাগিব বহুত প্ৰফেশনাল লুক যেন লাগিছে আপোনালোকৰ চকুত বা লাগিছে নে নাই নাজানো মোৰ চকুতটো ভালে লাগিছে সো আপোনালোকে এইটো সেভ কৰি ল'ব পাৰে গ্যালাৰীত ইয়াৰ কাৰণে আপোনালোকে ওপৰৰ যেটো এৰো বাটন আছে এটো ক্লিক কৰিব আৰু গ্যালাৰীত সেভ কৰি দিব ইয়াত আপোনালোকে চাব পাৰে গ্যালাৰীত অলৰেডি সেভ হৈ গৈছে আৰু ইয়াত আপোনালোকে চাব পাৰে ফুল একেবাৰে এইচডি কোৱালিটিত ভালকে লোগোটো ক্লিয়াৰলি ডান হৈ গৈছে এতিয়া বন্ধুসকল ঘূৰি যাও মোৰ ফেস কেমলৈ তো বন্ধুসকল আজিৰ ভিডিওটো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেন্ট বক্সত শেয়াৰ কৰি জনাব আৰু মই এনেকৈ ইউজফুল ভিডিও আপোনালোকৰ কাৰণে আনি থাকো আৰু মোৰ চেনেলত কোনোবাই যদি নতুনকৈ আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু নটিফিকেশনৰ যেটো বেল আইকন হেইটো টিপি দিব এতিয়ালৈ বন্ধুসকল জয় অসম